Hello and welcome back to my YouTube channel. Namaskar, moi borokhai punobar sokoluke mur channel le punobar swagatam janisu. আশা কৰিছো সকলো ভালে আছে আৰু বৰ্তমান মোৰো ভালে আৰু আজি ৰাতিপুৱা পৰা মোৰ ব্লগটো ষ্টাৰ্ট কৰিম বুলি ভাবিছো গতিকে চাই থাকক মোৰ ব্লগটো কি কি দেখাব পাৰো গতিকে কন্টিনিউ চাই থাকিব তেতিয়া হলে বলক দেৰি নকৰি মোৰ ব্লগটো ষ্টাৰ্ট কৰো গাপা ধুই আহিলো আৰু এতিয়া মই ৰাতিপুৱা যেহেতু 9টা বাজিছে আৰু এতিয়া মই ৰাতিপুৱা খাবৰ কাৰণে কিবা এটা বনাম গতিকে খাই বৈ আৰু আজি যাম বজাৰ কৰিবলৈ মানে কি সাপ্তাহিক বজাৰ বহে ঘৰৰ পৰা অলপ আঁতৰত বাৰু বজাৰলৈ যাম আৰু বজাৰৰ পৰা কিবা কিবি চব্জি তব্জি আনিব লাগে মানে ৰুবৰ কাৰণে আৰু সেইখিনি আনিমগৈ গতিকে বলক বজাৰৰ কিনিবৰ দেখাব পাৰোঁনে মই নাজানো গতিকে তাৰপিছত আৰম্ভ কৰিম কি কি কৰোঁ গতিকে চাই থাকিব মোৰ ব্লগটো বলক এইখিনি চিকেন চিকেনখিনি মই সৰু সৰুকৈ টুকুৰ টুকুৰ কৰি ল'লোঁ পিচ পিচ কৰি মই মেগীত দিবৰ কাৰণে ল'লোঁ আৰু মই চব্জিখিনি কাটি ল'লোঁ এইখিনি গাজৰ শ্লাইড কৰি ল'লোঁ আৰু এইখিনি পিঁয়াজ সৰু সৰুকৈ শ্লাইড কৰি লৈছোঁ আৰু এইটো বিলাহী বিলাহীটো সৰু সৰুকৈ তেনেদৰে কাটি লৈছোঁ আৰু এইখিনি জলকীয়া জলকীয়া দুটা সৰু সৰুকৈ কাটি ল'লোঁ আৰু এইখিনি কেপচিকাম কেপচিকামখিনি সৰু সৰুকৈ শ্লাইড কৰি ল'লোঁ তাৰ লগতে মই ল'লোঁ অকণমান নিমখ সোৱাদ অনুসৰি লৈছোঁ আৰু অকণমান জালুক নিমখ মানে মেগী মছলাত নিমখটো থাকে আৰু এইখিনি মাংসখিনি মই এইটো জোহল কাটি ল'লোঁ নিশ্চয় দেখিছে আৰু মই এখন কেৰাহীত গৰম পানী উতলিবলৈ দিলোঁ আৰু মেগী 3 পেকেট ল'লোঁ আৰু গৰম পানীখিনি যেতিয়া উতল আহিছে তেতিয়া মই মেগীখিনি ইয়াতে দি ল'লোঁ মেগীখিনি খুব বেছি সিজাই পেলাব নালাগে মেগীখিনি জাষ্ট এই গুটটোৰ পৰা ভাঙিলে মেগীখিনি আপোনালোকে নমাই দিব বেছি টেপটেপীয়া কৰি পেলালে ভাগি যাব আৰু বেয়া হ'ব গোটেই ৰেচিপিটোৱে বেয়া হৈ পৰিব সেইকাৰণে অকণমান জাষ্ট ইয়াতে চালে গম পাব কেনেকৈ মই সিজাইছোঁ 2 মিনিট 3 মিনিট তাতকৈ বেছি সিজাব নালাগে মাত্ৰ গুটটোৰ পৰা ভাগি গ'লেই হ'ল এয়া মই অলপ সময় পাছতে নমাম এতিয়া গুটটোৰ পৰা ভাগি গ'ল এতিয়া মই নমামেই আৰু এয়া মই নমাই ল'লোঁ আৰু এটা ফুটা থকা বাচন এনেদৰে লৈ ল'ব যি বাচনেই নহওক আৰু তাৰ পৰা কাঢ়ি ল'লোঁ এনেকৈ কাঢ়ি পেলাই ইয়াতে ৰখালোঁ আৰু ঠাণ্ডা পানী ল'ম সেই দৃশ্যই দেখিছে ঠাণ্ডা পানী আৰু ঠাণ্ডা পানী মই এইখিনি যেতিয়া যিহেতু গৰম হৈ আছে যেতিয়ালৈকে গৰম ভাৱটো নাযাব তেতিয়ালৈকে মই ঠাণ্ডা পানী এইখিনি আঁৰলৈ ডলি ধুই থাকিম মানে জৰজৰীয়া হোৱালৈকে মই ধুই থাকিম যিমানে ধুব সিমানেই এইখিনি জৰজৰীয়া হৈ যাব আৰু গৰমখিনি গৰম ভাৱটো থাকিলে অলপ টেপটেপীয়া নিচিনা হৈ থাকে আৰু ৰেচিপিটো বেয়া হ'ব ঠাণ্ডা যেতিয়া ঠাণ্ডা হ'ব তেতিয়া পূৰা বস্তুখিনি এডাল এডাল নিচিনা হৈ পৰিব সেয়া দেখিছে মই পানীখিনি টুক যাবলৈ দি থৈছোঁ এতিয়া মই ল'লোঁ এখন পেনত অলপ মই ৰিফাইন অইল দিছোঁ আপোনালোকে যি দিয়ে দিব পাৰে কিন্তু ৰিফাইন অইলটো দিলে বেছি ভাল হয় আৰু তাত মই অলপ টাইমৰ কাৰণে মাংসখিনি যিখিনি মই লৈছিলোঁ সেইখিনি অকণমান টাইম ফ্ৰাই কৰি ল'ম ইয়াত মই হালধি ব্যৱহাৰ কৰা নাই আৰু নকৰোঁ আপোনালোকে মন কৰিলে দিব পাৰে নিদিব পাৰে কিন্তু নিদিলে বেছি ভাল হয় আৰু মই যিখিনি কাটি লৈছিলোঁ চব্জি সেইখিনি মই ইয়াতে দি ল'লোঁ চব্জিখিনি অকণমান কেঁচা ভাৱ থকাকৈ মই ভাজিম একেবাৰে ভাজি পেলাব নালাগে অলপ মানে কেঁচা ভাৱটো থাকিলেহে খাই ভাল লাগে আচলতে আৰু যিখিনি নিমখ আৰু মই জালুকৰ গুড়ি লৈছিলোঁ সেইখিনিও মই ইয়াতে দি ল'লোঁ আৰু এইখিনি অকণমান টাইম গৰম কৰি লৈ আৰু মই যিখিনি মেগী লৈছিলোঁ সেই মেগীখিনি মই ইয়াতে এড কৰি দিম এই ৰেচিপিটো যদি আপোনালোকে এনেকৈ বনাই খাই পাইছে তেতিয়াহ'লে নিশ্চয় গম পাইছে আৰু যদি খাই পোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় ট্ৰাই কৰিব বহুত ধুনীয়া খাবলৈ আৰু বহুত টেষ্টি আছিলে খুব ভাল লাগিল খাই মই ফাৰ্ষ্ট টাইমৰ কাৰণে খাইছোঁ আৰু এইখিনি এতিয়া মেগীখিনি মই যিখিনি লৈ লৈছিলোঁ সেইখিনি মই ইয়াতে দি ল'লোঁ আমাৰ ঘৰত মানুহ সৰহ সেইকাৰণে মই মেগীখিনি সৰহকৈ ল'বলগীয়া হ'ল আৰু সকলোকে ভাগ কৰি দিবলগীয়া হয় আৰু আপোনালোকে কম পৰিমাণে বনাব তেতিয়া ধুনীয়াকৈ আঁতি যাব মোৰ এতিয়া ধুনীয়াকৈ আঁতি গৈছে বাৰু হ'লেও কম পৰিমাণে বনালে আৰু বেছি ধুনীয়া হয় আৰু এইখিনি যেতিয়া মই মেগী মছলাখিনি লৈছিলোঁ সেইখিনি মেগী মছলাখিনি মই ইয়াতে এড কৰি দিছোঁ গোটেইখিনি বেলেগ মছলা মই ইয়াতে একো ব্যৱহাৰ কৰা নাই মাত্ৰ অকণমান সামান্য পৰিমাণে ৰেড চিলি ব্যৱহাৰ কৰিলোঁ সেইটো দেখাব নহ'লে আৰু এয়া গোটেইখিনি লৰাই ল'লোঁ মই দেখিছে সকলোতে সমানে চব্জিখিনি লাগিছে মছলাখিনি সকলোতে সমান ধৰণে লাগি গৈছে আৰু এইখিনি মই নমাই ল'লোঁ বেছি টাইম ভাজি থাকিব নালাগে গোটেই মছলাখিনি এড কৰা হোৱাৰ পাছত অকণমান টাইম লৰাই নমাই দিলেই হ'ল বস্তুখিনি বেছি সিজি পৰিলে বেয়া হৈ পৰিব খাবলৈ আৰু মই এতিয়া নমাই লোৱাৰ পাছত সকলোকে ভাগ কৰোঁ আৰু মোলৈও ভাগ কৰি লওঁ আৰু তাৰপাছত চাই থাকক ফাইনেল লুকটো এয়া হৈছে ফাইনেল লুকটো এইখিনি মোৰ ভাগত লোৱাখিনি দেখিছে কিমান জৰজৰীয়া হৈছে আৰু প্লিজ এবাৰ ট্ৰাই কৰি চাব কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব
Hello, এতিয়া হল আবেলি আবেলি মানে সন্ধিয়া হবলৈ অলপ টাইম বাকি আছে আৰু গৈছিলোঁ আজি বজাৰত কিছুমান মানে সবজি আনিবলৈ সবজি গুটি আনিলোঁ কবি পুলি আনিলোঁ ৰুবৰ কাৰণে আৰু বেঙেনা পুলি তেনেকৈ বস্তু আনিলোঁ আৰু এতিয়া সেইখিনি ৰুম গৈ গতিকে বলক তাৰো অকণমান দেখাই দিওঁ Hello, hey, what the hell? Cool, like that. Yeah, it's about some barfa barai. Kobi puli, bengana puli, bilahi puli, bale, kholi khani ase dei. Aro kunba jodi karba khabole mon jay, tete hole ahibo pare aro besibo bole ebar. Gotike গতিকে ভালকৈ হৈ ল'ব দিয়ক আৰু কবি পুলি বেঙেনা পুলি তাৰপিছত খাবলৈ আহি যাব দেই কোন কোন আহে আৰু ইউটিউবাৰ বৰ খাবৰ ঘৰত তেতিয়াহ'লে আজি ব্লগটো মই ইমানতে সামৰো বুলি ভাবিছোঁ আৰু আকৌ এবাৰ লগ পাম পুনৰ নতুন এটি ভিডিঅ'লৈ তেতিয়াহ'লে চাই থাকিব মোৰ চেনেলটো আৰু যিসকলে মোৰ চেনেলটো পোনপ্ৰথমৰ বাবে চাই আছে ভিডিঅ'সমূহ তেওঁলোকে ছাবস্ক্ৰাইব কৰিলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ আহোঁ থেংকছ ফৰ ৱাটচিং দিছ ভিডিঅ' তেতিয়াহ'লে আজিলৈ বাই বাই